আমাৰ গাঁৱৰ এই গাঁৱৰ মূলতে যিখন গাহৰি ফাৰ্ম আছে সেই ফাৰ্মখনৰ গন্ধত আমি মানে শান্তিৰে জীয়াই থাকিব নোৱাৰা হৈছোঁ। আমাৰ গোটেই ল'ৰা ছোৱালী গোটেই সকলো মানুহৰে বেমাৰ আজাৰ হৈছে, কিমান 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 কি বেমাৰ হৈছে, এই বেমাৰবিলাক সকলো গাহৰি গন্ধৰ পৰা হৈছে। আমি শান্তিৰে ভাত খাব নোৱাৰোঁ, শান্তিৰে শুব নোৱাৰোঁ, ভাত খাব নোৱাৰোঁ, আমাৰ মানে গোটেই গাঁওখনৰে বেমাৰ আজাৰ হৈছে। ইমান অশান্তি পৰিৱেশ, মানে কদৰ্যময় পৰিৱেশ এটা হৈছে আমাৰ গাঁওখনত, এই পৰিৱেশৰ কথা বৰ্ণনা কৰিব নোৱাৰি। এতিয়া ডক্টৰ প্ৰাঞ্জলে যি মানে স্বত্বাধিকাৰী, তেখেতক মই অনুৰোধ জনাইছোঁ, এই আমাৰ হয়তো আমাক গোটেই মানুহখিনিকে তেখেতে মাৰি নেপেলাই কিয়, তেখেতেতো এজন ডক্টৰ, ডক্টৰক ভগৱানৰ স্বৰূপ বুলি কয়, কিন্তু তেখেতেতো যমৰজাৰ স্বৰূপ হৈছে। তেখেতে আমাক কি দিলে, আমাক মাত্ৰ দুৰ্গন্ধটো দিছে, তেখেতৰ পৰা মানে লাভাংশ তেখেতে লৈছে, আমি পাইছোঁ মাত্ৰ দুৰ্গন্ধ। দুৰ্গন্ধ আমি তিনিমাহ আগতে ডি চি মহোদয়ক জনাইছিলোঁ, দৰখাস্ত দি থৈ দিছোঁ, তাৰপিছতো কোনো বিহিত ব্যৱস্থা লোৱা নাই। এইবাৰ আমি অনুৰোধ জনাইছোঁ, যদি তৎকালীনভাৱে বিহিত ব্যৱস্থা নলয় আমি ৰাইজে গাহৰি ফাৰ্মখন ভাঙি পেলাম, তাৰপিছত কিন্তু আমাৰ ৰাইজ কোনো ধৰণৰ দায়ী নহয়। আমি ইমান অশান্তিত জীয়াই আছোঁ, আমি কেনেকৈ জীয়াই আছোঁ আমি সেয়ে জানো। ইমান আমাৰ সৰু গাঁও এখন, সাধাৰণভাৱে কাম কৰি আমি জীৱিকা নিৰ্বাহ কৰোঁ, ভাতমুঠি শান্তিৰে খাব নোৱাৰোঁ, খেতিপথাৰত কামখিনিও কৰিব নোৱাৰোঁ, পথাৰৰ ওচৰতে ফাৰ্মখন, ইফালে মন্দিৰত মানুহ আহিব নোৱাৰে, ভকতবিলাকে নাম প্ৰসংগ কৰিব নোৱাৰা হৈছে, আমি শান্তিত মুঠতে ভাত খাব পৰা নাই। হিমন্ত মামাকো মই অনুৰোধ জনাইছোঁ, তেখেতেতো এই প্ৰাথমিক বিদ্যালয়বিলাকত সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ মাজত বহি এই খিচাৰি মানে মধ্যাহ্ন ভোজনটো খায়, মানে তেতিয়া তেখেত এজন সৰু ল'ৰা ছোৱালীৰ নিচিনা হৈ যায়। আমাৰ দুখ কষ্টখিনি তেখেতে কিয় অনুভৱ কৰিব পৰা নাই, তেখেতো মানে মই কাটৰ অনুৰোধ জনাইছোঁ, তেখেতো যাতে আমাৰ দুখ কষ্টখিনি বুজি কিবা এটা বিহিত ব্যৱস্থা লয়, আমাক মানে শান্তিৰে জীয়াই থাকিবলৈ দিয়ক, তেখেতৰ ওচৰত কাটৰ অনুৰোধ জনাইছোঁ। বিগত তিনিমাহমান আগত আমি জিলা উপায়ুক্ত মহ ডাঙৰীয়ানীক আমি এখন স্মাৰক পত্ৰ এখন দিছিলোঁ আৰু এই গন্ধৰ বিষয়ে আমি মানে প্ৰেক্টিকেলি গৈও কৈছিলোঁ, কিন্তু তেখেতে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই। আৰু এটা আচৰিত কথা, আমাৰ গাঁৱৰ মানুহে এই গন্ধত অতিষ্ঠ হৈ আমি আমাৰ আউটপোষ্ট দৌলাহাল আউটপোষ্টত আমি আমাৰ এই ৰস্তগী বোলা এজন আছে আৰু প্ৰাঞ্জল ডেকা পিছত আহিছিল, ৰস্তগী বোলাজনে তাৰমানে আমাক বেয়া ব্যৱহাৰ কৰাৰ কাৰণে আমি সমূহীয়াভাৱে এখন তেখেতৰ এগেইনষ্টত এজাহাৰ দিছিলোঁ, কিন্তু আমাৰ গোটেই গাঁৱৰ ৰাইজৰ কোনো ধৰণৰ কথা মানে প্ৰশাসনে নুশুনি তেখেতে এই সিদিনাখন কিবা এটা হোৱা বা হৈছে নে হোৱা নাই ঘটনা আমি ভালকৈ নাজানো, কিন্তু আমাৰ সন্দেহৰ আৱৰ্তত আছে। তাৰমানে বিনা কাৰণত তাৰমানে আমাৰ গাঁৱৰ ল'ৰাবিলাকক তাৰমানে প্ৰশাসনে এটা ফোনত তাৰমানে উঠাই লৈ যায়। তাৰমানে আমাৰ এটাই দোষ যে আমি এই বাৰা লাইফ ষ্টক নামৰ যিহৰ গাহৰি ফাৰ্ম, এই ফাৰ্মখনৰ তাৰমানে গন্ধৰ বিৰুদ্ধে আমি প্ৰতিবাদ কৰা, এইটোৱে আমাৰ দোষ।